নমস্কাৰ, টাইম এইটৰ প্ৰতিগৰাকী দৰ্শকলৈ এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ। দৰিদ্ৰ পৰিয়ালৰ লোকৰ বাবে মোদী চৰকাৰৰ এখন বিশেষ আঁচনিয়ে এতিয়া সকাহ দিছে, কিয়নো 75 টকাত 50 কিলোগ্ৰাম চাউল যোগান ধৰিব মোদী চৰকাৰে। গৰীব কল্যাণ অন্ন যোজনাৰ অধীনত 75 টকাতেই 50 কিলোগ্ৰাম দুখীয়া লোকসকলে চাউল লাভ কৰিব। আৰু এই জটিল সন্ধিক্ষণত এই সকাহ দিছে মোদী চৰকাৰৰ এখন বিশেষ আঁচনিয়ে। এই ব্ৰেকিং নিউজটো জনাই আছোঁ টাইম এইটৰ দৰ্শকসকলক। দৰিদ্ৰ পৰিয়াললৈ সকাহ দিছে মোদী চৰকাৰৰ এখন বিশেষ আঁচনিয়ে। আৰু 75 টকাতে 50 কিলোগ্ৰাম চাউলৰ যোগান ধৰিব মোদী চৰকাৰে। প্ৰধানমন্ত্ৰী গৰীব কল্যাণ অন্ন যোজনাৰ অধীনত পাব এই চাউল। সংকটকালত এই আঁচনিয়ে সকাহ দিছে দৰিদ্ৰ পৰিয়ালসমূহক। মাত্ৰ 75 টকাত 50 কিলোগ্ৰাম চাউল আৰু 1 কিলোগ্ৰাম দাইলৰ ব্যৱস্থা কৰা হৈছে। আৰু বিহাৰ, পশ্চিমবংগ, অসম এইসমূহ অঞ্চলত এতিয়া এই আঁচনিয়ে বিশেষভাৱে সহায় কৰিছে দৰিদ্ৰক। ঘৰৰ প্ৰতিগৰাকী সদস্যই মাহে 5 কিলোগ্ৰামকৈ চাউল বিনামূলীয়াকৈ লাভ কৰিছে। আৰু কোভিড সংক্ৰমণৰ বাবে 24 মাৰ্চত ঘোষণা কৰা হৈছিল লকডাউন। এই লকডাউনৰ পৰিপ্ৰেক্ষিতত জনজীৱন ব্যাহত হৈ পৰা পৰিলক্ষিত হৈ পৰিল। বহুতৰে কৰ্মজীৱন ব্যাহত হৈ পৰিল। আৰু কৰ্মজীৱন ব্যাহত হৈ পৰাৰ লগে লগে এতিয়া দৰিদ্ৰ পৰিয়ালৰ লোকসকল পৰিছে তীব্ৰ খাদ্য সংকটত। তেনে পৰিপ্ৰেক্ষিতত মোদী চৰকাৰে লৈছে এক গুৰুত্বপূৰ্ণ সিদ্ধান্ত। আৰু দৰিদ্ৰ পৰিয়াললৈ সকাহ দিছে মোদী চৰকাৰৰ এখন বিশেষ আঁচনিয়ে। 75 টকাতে 50 কিলোগ্ৰাম চাউলৰ যোগান ধৰিছে প্ৰতিটো পৰিয়ালক। প্ৰধানমন্ত্ৰী গৰীব কল্যাণ অন্ন যোজনাৰ অধীনত পাব এই চাউল। সংকটকালত এই আঁচনিয়ে সকাহ দিছে দৰিদ্ৰ পৰিয়ালক। মাত্ৰ 75 টকাত 50 কিলোগ্ৰাম চাউল আৰু 1 কিলোগ্ৰাম দাইলৰ ব্যৱস্থা কৰা হৈছে। বিহাৰ, পশ্চিমবংগ, অসমত এই আঁচনিয়ে বিশেষভাৱে সহায় কৰিছে দৰিদ্ৰ পৰিয়ালক। আৰু দৰিদ্ৰ ঘৰৰ প্ৰতিগৰাকী সদস্যই মাহে 5 কিলোগ্ৰামকৈ চাউল বিনামূলীয়াকৈ লাভ কৰিছে। ইফালে কোভিড সংক্ৰমণৰ বাবে 24 মাৰ্চত ঘোষণা কৰা হৈছিল লকডাউন। আৰু 24 মাৰ্চত লকডাউন ঘোষণা কৰাৰ পাছতেই 26 মাৰ্চত এই আঁচনিৰ কথা ঘোষণা কৰিছিল বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে। আৰু কেন্দ্ৰীয় বিত্তমন্ত্ৰীগৰাকীয়ে এই সিদ্ধান্তৰ কথা ঘোষণা কৰা পৰিলক্ষিত হৈছিল 26 মাৰ্চত। আৰু 24 মাৰ্চৰ পৰা আজি পৰ্যন্ত অব্যাহত আছে লকডাউন। এই লকডাউনৰ বাবে জনজীৱন ব্যাহত হৈ পৰা পৰিলক্ষিত হৈছে সমগ্ৰ দেশত। তেনে পৰিপ্ৰেক্ষিতত দৰিদ্ৰ খাটি খোৱা লোকসকল পৰিছে এতিয়া আৰ্থিক সংকটত। আৰ্থিক সংকটৰ সমান্তৰালকৈ খাদ্য সংকটতো পৰিবলগীয়া হৈছে। আনফালে কৰোণাই আতংকই দিন কটাবলগীয়া হৈছে। কৰোণাৰ আতংকত যিকোনো মুহূৰ্তত কৰোণা সংক্ৰমণ হৈ মৃত্যু ভয় খেদিছে প্ৰতিগৰাকী লোকক। তেনে পৰিপ্ৰেক্ষিতত দেখিবলৈ পোৱা গৈছে খাদ্য সংকটত আন এক বিপদৰ সন্মুখীন হ'বলগীয়া হৈছে দেশবাসী। দেশৰ দৰিদ্ৰ জনতাই মোকাবিলা কৰিবলগীয়া হৈছে কৰোণা সংকটৰ লগতে খাদ্য সংকটতো। তেনে পৰিপ্ৰেক্ষিতত দৰিদ্ৰ পৰিয়াললৈ মোদী চৰকাৰে দিছে এখন বিশেষ আঁচনি। প্ৰধানমন্ত্ৰী গৰীব কল্যাণ অন্ন যোজনাৰ অধীনত এতিয়া প্ৰতিগৰাকী দৰিদ্ৰ পৰিয়ালৰ লোকে 75 টকাত পাব 50 কিলোগ্ৰামকৈ চাউল। ইতিমধ্যে লাভ কৰিছে বহু পৰিয়ালে এই আঁচনিৰ সুবিধা। প্ৰধানমন্ত্ৰী গৰীব কল্যাণ অন্ন যোজনাৰ অধীনত পাব এই চাউল। আৰু সংকটকালত এই আঁচনিয়ে সকাহ দিছে প্ৰতিটো দৰিদ্ৰ পৰিয়ালক। মাত্ৰ 75 টকাত 50 কিলোগ্ৰাম চাউল আৰু 1 কিলোগ্ৰাম দাইলৰ ব্যৱস্থা কৰা হৈছে চৰকাৰী পক্ষৰ ফালৰ পৰা। বিহাৰ, পশ্চিমবংগ, অসমত এই আঁচনিয়ে বিশেষভাৱে সহায় কৰিছে দৰিদ্ৰ ঘৰৰ প্ৰতিগৰাকী লোকক। আৰু দৰিদ্ৰ পৰিয়ালৰ প্ৰতিগৰাকী সদস্যই মাহে 5 কিলোগ্ৰামকৈ চাউল বিনামূলীয়াকৈ লাভ কৰিছে। কোভিড সংক্ৰমণৰ বাবে 24 মাৰ্চত লকডাউন ঘোষণা কৰা হৈছিল সমগ্ৰ দেশত। আৰু লকডাউনৰ বাবে দেখিবলৈ পোৱা গ'ল দৰিদ্ৰ প্ৰতিগৰাকী খাটি খোৱা পৰিয়ালৰ লোকৰ মাজত এতিয়া হাহাকাৰ পৰিস্থিতিৰ উদ্ভৱ। তেনে পৰিপ্ৰেক্ষিতত এক আশাৰ ৰেঙনি দিছে, এক সকাহ দিছে মোদী চৰকাৰৰ এখন বিশেষ আঁচনিয়ে। প্ৰধানমন্ত্ৰী গৰীব কল্যাণ অন্ন যোজনাৰ অধীনত এতিয়া 75 টকাৰ বিনিময়ত মাহত 50 কিলোগ্ৰামকৈ চাউল লাভ কৰিছে দৰিদ্ৰ পৰিয়ালৰ প্ৰতিগৰাকী লোকে। আৰু লকডাউনৰ সময়ছোৱাত এনেধৰণৰ গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰি দৰিদ্ৰ লোকৰ মুখত হাঁহি বিৰিঙাইছে চৰকাৰখনে। 26 মাৰ্চত এই আঁচনিৰ কথা ঘোষণা কৰিছিল বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে। আৰু 26 মাৰ্চত ঘোষণা কৰাৰ পাছত এতিয়া বিভিন্ন ঠাইত দৰিদ্ৰ পৰিয়ালৰ লোকসকলে এই আঁচনিৰ সুবিধা পোৱা পৰিলক্ষিত হৈছে।
আৰু লকডাউনৰ বাবে বন্ধ হৈ আছে কৰ্ম সম্পাদন কৰা স্থলীসমূহ আৰু কৰ্মসংস্থাপন বন্ধ হৈ থকাৰ বাবে এটা বিভিন্ন সময়ত খাতি খোৱা দিন হাজিৰা কৰা প্ৰতিগৰাকী লোকৰ বাবে খাদ্য সংকটে দেখা দিছে তেনে পৰিপ্ৰেক্ষিতত লকডাউনৰ পৰিপ্ৰেক্ষিতত বাহিৰলৈও ওলাই যাব পৰা নাই কোনো লোক আৰু দৈনিক খাতি খোৱা লোকসকল সমস্যাত পৰা পৰিলক্ষিত হ'ল তেনে পৰিপ্ৰেক্ষিতত দৰিদ্ৰ লোকৰ বাবে প্ৰধানমন্ত্ৰী গৰীব কল্যাণ অন্ন যোজনা আৰম্ভ কৰিছে মোদী চৰকাৰে কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে ইতিমধ্যে এই কথা ঘোষণা কৰিলে 26 মাৰ্চত আৰু তাৰ পাছতে বহু লোকে এই আঁচনিৰ সুবিধা ইতিমধ্যে গ্ৰহণ কৰিছে।